नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी निजर पत्नीक एई तिनि ठाइत केतियाउ एरि नाहिब, नहले विपद निजरे हब। तारे दुटामान कथा लै आपनालोकर ओसरत उपस्थित होइछो। बंधु बान्धवी এই মায়া ভরা পৃথিবীত মানুহে নিজৰ কৰ্মত নিয়োজিত হৈ থাকে। এই মায়াৰ সংসাৰত আমি নিজকে ডুবাই দিওঁ আৰু তাৰ পৰা পৰিত্ৰাণ কেতিয়াও নেপাওঁ। লগতে ভগৱানেও আমাক ইয়াৰ পৰা উদ্ধাৰ নকৰে, অৰ্থাৎ আমি এই মায়াত বিলীন হৈ পৰোঁ। উদাহৰণস্বৰূপে যদি কোৱা হয় আপুনি আজিয়েই মোবাইল ফোনটো এৰি দিয়ক, আপুনি কেতিয়াও নোৱাৰে এৰিব, কাৰণ মোবাইল ফোনটো আমাৰ জীৱনৰ এনে এবিধ সামগ্ৰী হৈ পৰিছে যে ইয়াক বাদ দি নিজৰ সফলতা অৰ্জন কৰা সম্ভৱ হৈ পৰিছে। এখন ফৰ্ম ভৰাবলৈ মোবাইল ফোনটোৰ প্ৰয়োজন, এটি গেছ চিলিণ্ডাৰ বুক কৰিবলৈ, এটিএমত টকা ল'বলৈ, অনলাইন বেংকিং কৰিবলৈ মোবাইল ফোনৰ দৰকাৰ। যি মোবাইল আমাৰ বাস্তৱ জীৱনৰ সৈতে একাকাৰ হৈ পৰিছে, ঠিক একেদৰে মানুহ যদি ভালকৈ জীয়াই থাকিব বিচাৰে, এই সংসাৰত সুখেৰে থাকিব বিচাৰে, তেন্তে তেওঁক নিজৰ স্ত্ৰীৰ ভালপোৱা মৰম আৰু শ্ৰদ্ধা ভক্তি, স্ত্ৰীৰ সংগী ইত্যাদি লাগিবই। ঠিক তেনেদৰে স্ত্ৰীকো পুৰুষৰ সংগ একেধৰণে প্ৰয়োজন। কোনোৱে যদি কয় যে তেওঁ এই মায়াৰ সংসাৰত স্ত্ৰীৰ সংগ বাদ দিব, সকলো কৰিব, সেয়া কোনোপধ্যে সম্ভৱপৰ নহয়। যিজন এই সংসাৰত আহিছে, যিজনে এই জীৱনত প্ৰৱেশ কৰিছে, তেওঁ নিজৰ স্ত্ৰীৰ যত্ন ল'বই লাগিব। যেনেদৰে মোবাইল ফোনটোৰ যত্ন লোৱা হয়, উদাহৰণটি হাস্যকৰ হ'লেও বাস্তৱ কিন্তু সেয়াই। মানুহ যদি সকলো ফালৰ পৰা সফল হ'ব বিচাৰে, তেন্তে তেওঁ সকলো দিশৰ পৰা নিজৰ স্ত্ৰীৰ যত্ন ল'ব লাগিব। স্ত্ৰীৰ সৈতে নিজৰ ব্যৱহাৰ সুন্দৰ হ'ব লাগিব, বিপৰীতে স্ত্ৰীৰো ব্যৱহাৰ স্বামীৰ সৈতে সুন্দৰ হোৱা উচিত। সংসাৰৰ অশান্তি আৰু খেলিমেলি আৰম্ভণি হয় প্ৰথমে এই ব্যৱহাৰ আৰু উপযুক্ত যত্নৰ অভাৱত। স্বামীয়ে নিজৰ স্ত্ৰীক আৰু স্ত্ৰীয়ে নিজৰ স্বামীক ভালদৰে বুজি নোপোৱাৰ বাবেই সংসাৰৰ জট বেমেজালি আহি পৰে। ঘৰত এনেধৰণৰ অশান্তি আহি পৰে সেইবোৰ কল্পনা কৰা নাযায়, ফলশ্ৰুতিত হৈ পৰে বিবাহ বিচ্ছেদ। সেয়েহে এই মায়াৰ সংসাৰত সফল হ'বলৈ, নিজেই সুখত ৰ'বলৈ নিজৰ স্ত্ৰীক কেতিয়াও তিনিটা স্থানত অকলে এৰি দিয়া অনুচিত। এক নম্বৰতে আপোনাৰ ওচৰ চুবুৰীয়া বা নিকটাত্মীয় যিমানেই নকওক কিয়, আপোনাৰ স্ত্ৰী বেয়া বুলি, আপোনাৰ স্ত্ৰীৰ হাজাৰ দোষ আছে বুলি, তথাপিও সেই সময়তো নিজৰ স্ত্ৰীক অকলশৰীয়া কৰা অনুচিত। সেই সময়তো তেওঁক সমৰ্থন জনোৱা দৰকাৰী। প্ৰকৃত সত্য নজনাকৈ লোকৰ কথাত নিজৰ স্ত্ৰীক অভিযুক্ত কৰাটো অনুচিত। দুই নম্বৰতে নিজৰ স্ত্ৰীক অসুস্থ অৱস্থাত কেতিয়াও এৰি নাহিব। যিমানেই কাম বন, যিমানেই দায়িত্ব নাথাকক কিয়, যদি আপোনাৰ পত্নী অসুস্থ হৈ আছে, তেন্তে তেওঁক এৰি কেতিয়াও নাহিব, কিয়নো আপোনাৰ সেই কামবোৰত সফলতা অৰ্জন কৰিবলৈ নিজৰ স্ত্ৰীৰ যত্ন লোৱাটো প্ৰয়োজন। মানুহে সকলো সময়তেই নিজৰ কামৰ ব্যস্ততাসমূহৰ বাবে নিজৰ সংগীৰ যত্ন ল'বলৈ পাহৰি যায়। তিনি নম্বৰতে যি স্থানত নিজৰ স্ত্ৰীক এৰিব নালাগে সেয়া হৈছে অত্যন্ত ভয়াৱহ। পৰপুৰুষৰ সৈতে নিজৰ স্ত্ৰীক এৰা অনুচিত। নিজেই সামৰ্থ্যৱান হ'লে স্ত্ৰীৰ স্থানত নিজেই গৈ স্ত্ৰীৰ কামবোৰ কৰা দৰকাৰী, অৰ্থাৎ পৰৰ ভৰসাত কেতিয়াও নিজৰ স্ত্ৰীক এৰাটো অনুচিত। এই তিনি ঠাইত যদি আপুনি নিজৰ স্ত্ৰীৰ সৈতে থিয় দিছে, তেন্তে আপুনি অৰ্ধাংগিনীৰ অৰ্ধেক কাম সম্পূৰ্ণ কৰিছে। ভগৱানে তাকেই কৈছে যে ইজনে সিজনৰ বাবে বহুত ডাঙৰ ডাঙৰ সংকল্প লোৱাৰ কোনো প্ৰয়োজন নাই। শ্ৰীকৃষ্ণই কৈছে, সেই মানুহে মোক
প্রতিটো ঠাইতে দেখিবলৈ পাব, যিয়ে মোক চাব বিচাৰে আৰু মোৰ মনৰ ভিতৰত প্ৰতিজন মানুহক চাব পাৰে।